বিটিচিত পুনৰ উদ্ধাৰ হৈছে মাৰণাস্ত্ৰ। এইবাৰ ঘটনাৰ স্থান বাক্সা জিলাৰ তামুলপুৰৰ মেচগুৰি। মটঙা নৈৰ পাৰৰ পৰা উদ্ধাৰ 9mm পিষ্টলসহ 11 জাই সজীৱ গুলী। কুমাৰিকাটা আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া নীলৱজ্যোতি নাথৰ নেতৃত্বত চলা এক অভিযানৰ অন্তত উদ্ধাৰ হয় এই অস্ত্ৰখিনি। উল্লেখ্য যে যোৱা 21 ডিচেম্বৰ তাৰিখে নিশা দুৰ্বৃত্তই কৃষ্ণ দাস নামৰ এজন খেতিয়কৰ ঘৰত প্ৰৱেশ কৰি ভয় ভাবুকিৰে গুলী ফুটাই পলায়ন কৰিছিল। উক্ত ঘটনাৰ সৈতে জড়িত কুমাৰিকাটা আৰক্ষীয়ে আটক কৰিছিল মুঠ 3জন অস্ত্ৰধাৰী লোকক আৰু আটকাধীন লোককেইজনৰ জেৰা আৰু অনুসন্ধানৰ অন্তত প্ৰথম পৰ্যায়ত উদ্ধাৰ হৈছিল 7.5 পিষ্টলসহ 3 জাই সজীৱ গুলী আৰু দ্বিতীয় পৰ্যায়ৰ অনুসন্ধানত পুনৰ উদ্ধাৰ হৈছে 9mm পিষ্টলসহ 11 জাই সজীৱ গুলী। বৰ্তমান সমগ্ৰ ঘটনাক লৈ অঞ্চলজুৰি সৃষ্টি হৈছে তীব্ৰ চাঞ্চল্যৰ। উল্লেখ্য যে অস্ত্ৰমুক্ত বিটিচি ঘোষণা কৰাৰ পাছতো বিটিচিত এতিয়াও দেখিবলৈ পোৱা যায় এনেধৰণৰ ঘটনা। পুখুৰীপাৰ অঞ্চলত এটা গুলীচালনাৰ ঘটনা সংঘটিত হৈছিল আৰু সেই ঘটনা সংক্ৰান্তত আমি 3জনক অলৰেডি এৰেষ্ট কৰিছিলোঁ আৰু তাৰ আগতেও এটা পিষ্টল উদ্ধাৰ হৈছিলে আৰু সেই ঘটনাৰ লগত জড়িত থকাৰ আমাৰ যি পিষ্টল আছিলে সেই সময়ত সেইটো পিষ্টল এতিয়ালৈকে পোৱা হোৱা নাছিল। ত' আমি কিছুমান বিশেষ সূত্ৰই আমাক জনায় যে মটঙা নদীৰ পাৰত পিষ্টল এটা এনেকুৱা লুকাই থোৱা অৱস্থাত আছে। সেয়েহে আমি অভিযান চলাওঁ আৰু অভিযানত আমি 9mm পিষ্টল এটা আৰু 11 জাই সজীৱ গুলী কালি উদ্ধাৰ হয়। ইয়াৰ আগতে এটা পিষ্টল উদ্ধাৰ হৈছে। এতিয়া তদন্ত চলি আছে। আমাৰ তদন্তৰ খাতিৰত সকলো কথা ক'বলৈ এতিয়া টান, কিন্তু যদি জড়িত থাকে আমি সেই মানুহখিনি সোনকালে কৰায়ত্ব হ'ব। মটঙা নদীৰ হেৰি পাৰত কাৰ ঘৰৰ হেৰি না নহয়, নদীৰ পাৰত মোটামুটি মথাউৰি নদীৰ পাৰত মথাউৰি আৰু মানে বস্তুটো হ'ল কি কেনেকৈ পালা? তামুলপুৰৰ পৰা নিত্যানন্দ দাসৰ ৰিপৰ্ট, নেক্সটাৰ নিউজ গুৱাহাটী।